হেল্ল' এভৰিওৱান, গুড ইভিনিং। আৰু আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ একেবাৰে ইভিনিং টাইম 5:10, আৰু এতিয়া 5:10 হৈছে। এতিয়া ব্লগটো আৰম্ভ কৰিছোঁ আৰু বিভিন্ন কিছুমান কাম কাজৰ পৰা ব্যস্ত হৈ আচলতে ভিডিঅ'টো আৰম্ভ কৰিছোঁ। অকণমান ওপৰলৈ গৈ লওঁ, মানে ইয়াতে অকণমান লাইটটো দিগদাৰ হৈছে, মানে আমাৰ পূৰা ফটোশ্বুট চলি আছে, গতিকে অকণমান ওপৰলৈ আহিছোঁ আৰু এইখিনিত বৰ বেয়াকৈ লাগিলে আৰু মানে কিবা এটা কথাত অকণমান দুখ লাগি আছিলে। দুখ লাগি থাকি পেলাই মূৰটো অকণমান এনেকৈ বেৰত আওজাই দিব বিচাৰিছিলোঁ, কিন্তু ছাইডতে আছিলে মানে সেই খিৰিকীৰ যে মানে ছাইডটো থাকে যে, সেই ছাইডটো আছিলে, লাগি গ'ল। কিন্তু এটা কথা ভাল হ'ল যে ফাটি গ'ল। ফাটি যোৱাৰ কাৰণে মানে টেষ্টটো ওলাই আহিলে, আৰু যদিহে নাফাটিলেহেঁতেন তেতিয়াহ'লে চাগে ক'লা হৈ থাকিলেহেঁতেন। সেইটো কাৰণে অৱশ্যে ভাল হৈছে, কিন্তু অত্যন্ত জ্বালা, ভীষণ জ্বালা, ভীষণ বেথা, একদম বহুত বেছি বিষাই আছে, যাৰ কাৰণে নেকি অকণমান মানে হৈছে আৰু, অকণমান কষ্ট অকণমান হৈছে আৰু। যি নহওক, কষ্ট বাৰু একো নাই, কষ্ট আৰু জীৱন, জীৱনজোৰা কষ্টত আছোৱেই এনেও, গতিকে একো নাই, বেলেগ একো নাই। আৰু এঠাইলৈ গৈছিলোঁ, অকণমান দুখ লগা পৰিৱেশ কিছুমান দেখি আহিলোঁ, বহুত বেছি বেয়া লাগিলে। মানে গৈছিলোঁ বেলেগ এটা কামত, পালোঁগৈ বেলেগ এটা কিবা পৰিৱেশ, আৰু আজি এগৰাকী বয়সীয়াল মানুহ এগৰাকী লগ পালোঁ, খুব বেছি ঠাণ্ডাত মানে তেখেতে ৰাস্তা কিনাৰতে আছিলে, আৰু আচলতে মই সেইখিনি জেগাত চাহ খাবলৈ ৰখিছিলোঁ, চাহ খাবলৈ ৰখিলত তেতিয়া মানুহগৰাকী দেখি পালোঁ, আৰু মই বিশেষ ব্যক্তি এজনৰ কাৰণে আচলতে অপেক্ষা কৰি আছিলোঁ, সেইখিনিতে ৰখিছিলোঁ। ৰখাৰ পিছত তেতিয়া মই মানুহগৰাকীৰ ওচৰলৈ গ'লোঁ, সুধিলোঁ যে ক'ৰ পৰা আহিছে, ইয়াত কিয় আছে এনেকৈ ৰাস্তা কিনাৰতে বুলি পেলাই। আচলতে দেখিলে মানুহজনী ইমান দৰিদ্ৰ ঘৰৰ লেখিয়াও নালাগে, বা এনেকুৱাও নালাগে যে তেওঁ ভিক্ষাৰী হয়, বা তেওঁৰ দেখাত মানে এনেকুৱা এটা ফিল নহয় যে তেওঁ ৰাস্তাৰ কাষত মানে সদায় থকা মানুহৰ নিচিনা ফিল নহয়। কিন্তু পিছত গম পালোঁ যে সেই দিনটো আহিবলৈ আচলতে তেওঁৰ বেছিদিন নাছিলে, মানে তেওঁ আজি মোটামুটি প্ৰায় 4-5 দিন ধৰি পেলাই বেচাহাৰা হৈ মানে ঘৰ দুৱাৰ নোহোৱা হৈ তেখেত আছে আহি পেলাই তাত। আৰু কথাখিনি যেতিয়া জানিলোঁ, বুজিলোঁ, বহুত বেছি বেয়া লাগিলে। আৰু তেখেতৰ ঘৰত দুগৰাকী ছোৱালী, 3গৰাকী ল'ৰা, মানে 5গৰাকী ল'ৰা ছোৱালীৰ মাক তেওঁ, 5টা সন্তান তেখেতৰ আছে। গতিকে সেই যিখিনি মানে কথা পাতিলোঁ তেওঁৰ লগত, অকণমান দেৰি থাকিলোঁ, বহি লৈছোঁ, বহি লৈ পেলাই কথাখিনি পাতিছোঁ, বহুত ভাগৰ লাগিছে। তেতিয়া মই তেওঁক সুধিলোঁ, আপুনি ক'ৰ পৰা আহিছে, ইয়াত কেনেকৈ আছে, যাব ক'লে, মানে একচুৱেলি জানিবলৈ সঁচাকৈ মন গৈছিলে। তেতিয়া তেওঁ ক'লে যে এনেকুৱাকৈ গুৱাহাটীত হেনো ফ্লেট লৈছে, সৰু পুত্ৰই ফ্লেট লৈছে, ফ্লেটত একচুৱেলি আনিছিলে ফ্লেট দেখুৱাবলৈ বুলি তেওঁক কৈ পেলাই, কিন্তু এনেকুৱা এটা জেগাত এৰি থৈ গ'ল, গম নাপায়। কিন্তু গম নোপোৱাৰ কাৰণে আচলতে তেওঁ হাতত আছিলে তেওঁৰ 60 টকা, 3 কুৰি বুলি কৈছে, 60 টকা, মানে আপুনি ভাবক কোন দিনৰ মানুহ তেওঁ, 3 কুৰি পইচা আছে বুলি কৈছিলে, গতিকে কেতিয়া দিনৰ মানুহ তাতে অনুমান কৰিব পাৰি। আৰু 60 টকা লৈ পেলাই তেখেতে 10-20 টকা ভাড়া হৈ হৈ য'ত হয় আমি থকা জেগাটোলৈ যেনে তেনে আহি পাইছে। আৰু সেয়া চাওক, আমাৰ লোকে পানী আনি আছে। আপোনালোকে আৰু এটা কথা গম পালে আচলতে আচৰিত হ'ব, তেখেতৰ এগৰাকী মানে জীয়েক, তেখেতৰ প্ৰথমগৰাকী হৈছে ছোৱালী সন্তান, তেখেতৰ প্ৰথম ছোৱালীজনী কোনোবা কলেজৰ প্ৰফেচাৰ, কি বিভাগ কি কথা কোন কলেজ তেওঁ নাজানে, কিন্তু কলেজৰ প্ৰফেচাৰ বুলি তেওঁ জানে। দ্বিতীয়গৰাকীয়ে কিবা নিজৰ জেগাতে বিজনেছ এটা অ'পেন কৰিছে, দ্বিতীয়গৰাকী ল'ৰা, তৃতীয়গৰাকী আকৌ ছোৱালী, ঠিক তেনেকৈ প্ৰায়খিনি ৱেল এষ্টাব্লিছড হয়। আৰু সৰুটো ইঞ্জিনিয়াৰ হয়, বৰ্তমান গুৱাহাটীত কৰ্মৰত, তেখেতে ইঞ্জিনিয়াৰ বুলি জানে, কি বিভাগৰ ইঞ্জিনিয়াৰ কি কথা একো নাজানে। আৰু তেখেতে মানে যোৱা মাহত বুলি এটা ফ্লেট কিনিলে, আগতে ভাড়া ঘৰত আছিলে, এতিয়া ফ্লেট এটা কিনিলে, গতিকে মাকক ফ্লেট দেখুৱাবলৈ আনিছিলে, আনি পেলাই ৰাস্তাতে এৰি থৈ গুচি গ'ল। আৰু তেওঁ কোৱা মতে সৰু বোৱাৰীয়েকে মাকক একেবাৰে দেখিব নোৱাৰে, বা বহুত বেছি অত্যাচাৰ কৰে, গৰম পানী দিলে মানে পানী খাব দিলে পূৰা বহুত বেছি গৰম পানী দিয়ে, কিবা দিয়ে। গতিকে এই কথাখিনি জানি মোৰ আচলতে বহুত বেয়া লাগিলে। কোন হয়, আপোনালোকে যদি ভিডিঅ'টো চাই আছে ডেফিনেটলি গম পাইছে কাৰ মা হয় কি হয়। আৰু আচলতে যেতিয়া সেই কথাখিনি গম পালোঁ, বহুত বেছি দুখ লাগিলে, আৰু এনেকুৱা কৰিব নাপায় আচলতে। আৰু তেওঁ যিখিনি কথা ক'লে, বহুত কান্দিলে, আমি আনি একেলগে চাহ খালোঁ আচলতে তাত, যদিও মই 5-10 মিনিটৰ কাৰণে ৰৈছিলোঁ, মোটামুটি তাত 1 ঘণ্টা সময় ৰৈ দিলোঁ। আচলতে মানুহৰ দিন কেতিয়া কি হয় কোনেও নাজানে। আৰু তেওঁ যিটো কথা কৈছে, পঁইতা ভাত খাই পেলাই ল'ৰা ছোৱালীকেইটাক ডাঙৰ দীঘল কৰিছিলে, আৰু সৰু ল'ৰাটো বহুত সৰু থাকোঁতেই তেখেতৰ হাজবেণ্ড ঢুকাইছিলে, আৰু সেই দিন ধৰি পেলাই 5টাকৈ ল'ৰা
ল'ৰা ছোৱালীক কেনেকৈ পঢ়াইছিলে, শুনাইছিলে, কেনেকৈ মানুহ কৰিছিলে। আচলতে যদি শিক্ষিত হোৱাৰ পিছত সন্তানৰ পৰা যদি এনেকুৱা এটা দিন দেখা পায়, শিক্ষিত হোৱাৰ পিছত ল'ৰা ছোৱালীয়ে যদি এনেকুৱা এটা দিন উপহাৰ মাকক দিয়ে, গতিকে তেনেকুৱা ল'ৰা ছোৱালীক শিক্ষিত নকৰাই ভাল, আৰু নকৰিব, তেনেকুৱা কাম একেবাৰে নকৰিব। কাৰণ যিগৰাকী মাকে ঠাই বেলেগত বিচৰাৰ আগতে নিজৰ গৰ্ভত ঠাই দিছে, ৰাইট, নিজৰ গৰ্ভত যেতিয়া ঠাই দি 9 মাহ দিন গৰ্ভত ৰাখি পেলাই এটা সন্তানক পৃথিৱীলৈ আনে, হয়নে, তেতিয়া জেগাৰ প্ৰয়োজন নাই, সেই 9টা মাহ কিন্তু নিজৰ গৰ্ভত ৰাখে। গতিকে সেইখিনি কমচে কম অকণমান নজৰ ৰাখি পেলাই, যিয়েই নহওক, লাগিলে জুপুৰি ঘৰেই হওক, বিল্ডিঙেই হওক, মই ক'বলৈ নাযাওঁ, যেনেকৈ নহওক, নিজৰ মাকক, নিজৰ সন্তানে কমচে কম আশ্ৰয়কণ দিয়ক, সেই কথাখিনি মই কৰোঁ। আৰু যদি উচ্চ শিক্ষিত হৈ পেলাই, যদি ৱেল এষ্টাব্লিছ হৈ পেলাই, যদি মাকৰ কাৰণে যদি অকণমান জেগা নোলায়, তেতিয়াহ'লে সেইবিলাক শিক্ষাৰ আচলতে কোনো ভেলু নাই। আৰু সেই মানুহখিনিয়ে যিগৰাকী প্ৰফেচাৰ বুলি কৈছে, তেখেতৰ ডাঙৰগৰাকী ছোৱালী প্ৰফেচাৰ বুলি কৈছে, গতিকে কি শিক্ষা দিয়ে ল'ৰা ছোৱালীক, আচলতে কি শিক্ষা দিয়ে তেওঁলোকে গৈ পেলাই, নে কি শিকায়, মই সেইটো বুজি নাপাওঁ। আৰু তেখেতৰ যেতিয়া তেনেকৈ মানে ঘৰত যেতিয়া আছিলে, ঘৰত থাকোঁতেও তেওঁ অকলশৰীয়াকৈ আছিলে, কাম কৰা ছোৱালী এজনী তেখেতৰ লগত হৈছিলে, মানে চোৱা চিতা কৰিবৰ কাৰণে, যিহেতু গোটেইখিনি ল'ৰা ছোৱালী বাহিৰতে থাকে, মাকৰ লগত থাকিবলৈ কাৰো সময় নাই, মাকক লগত ৰাখিবলৈ কাৰো জেগা নাই, দেই চাব আপোনালোকে ভাবি পেলাই, মাকক ৰাখিবলৈ কাৰোৰে ওচৰত জেগা নাই, আৰু মাকক চাবৰ কাৰণে কাৰোৰে হাতত সময় নাইকিয়া। গতিকে তেনেকুৱা এটা দিন দেখুৱাব নালাগে। আৰু মানুহজনী বহুত বেছি কষ্টত আছে, আৰু মানে এই যে বাটে ভাতে চুচৰি ফুৰা বাগৰি ফুৰা, সেই দিনটো আহিবলৈ তেখেতৰ বেছি দিন নাছিলে, 4 দিন হৈছে আজি, 4 দিন ভটকি আছে, কোনোবাই কিবা খাব দিছে, কোনোবাই কিবা খাব দিয়া নাই। আচলতে এই দৃশ্যটো দেখা পোৱাৰ পিছত মানে প্ৰত্যেকগৰাকী সন্তানৰ কাৰণে আচলতে লজ্জাজনক বিষয়, হাঁ, বোলো একেবাৰে লজ্জাজনক বিষয়, এইটো কাম নকৰিব। আৰু আমি তেওঁক ধুনীয়াকৈ ৰখাৰ ব্যৱস্থাখিনি কৰি থৈ মেলি গুচি আহিছোঁ, খুব ধুনীয়াকৈ তেওঁলোকে ৰাখিছে, সুখ পাব, শান্তি পাব, কিন্তু বিশ্বাস বোলা বস্তুটো আৰু কেতিয়াও নাপায়, গতিকে তেনেকুৱা এটা যন্ত্ৰণা দিব নাপায়। আৰু মই কথাখিনি আচলতে ক'বলৈ মন গ'ল কাৰণে ক'লোঁ, দেখি অহা কথাটো মানে ক'বলৈ মন গ'ল। আচলতে সেই সময়খিনিত ভিডিঅ' বনোৱাৰ কোনো ইচ্ছা মোৰ নহ'লে, বা ভিডিঅ' বনাই আচলতে মোৰো অকণমান কিবা কিবি কথাৰ কাৰণে মই নিজেই বহুত বেছি টেনচনত আছোঁ, গতিকে মই ওলাই গৈছিলোঁ বেলেগ এটা কামত, ওলাই গৈ পেলাই তেনেকুৱা এটা দৃশ্য দেখিবলৈ হ'ল, মানে নেজানো কিয় কি হৈছে, পৃথিৱীখনত মানে এনেকুৱা অপদাৰ্থ কিছুমানৰ এনেকুৱা মানে হৈছে, কাৰো জীৱনৰ কাৰো প্ৰতি পৰ্বা নাই, মানে কাৰো জীৱনটোৰ প্ৰতি কাৰো দায়িত্ব নাই, যাৰে যেতিয়া মন গৈছে আহিছে, যাৰে যেতিয়া মন গৈছে, মানে যেতিয়া মানুহৰ স্বাৰ্থ থাকে তেতিয়ালৈকেহে মানুহক প্ৰয়োজন থাকে, আৰু যেতিয়া স্বাৰ্থটো শেষ হয় তেতিয়া মানুহৰ প্ৰয়োজন নোহোৱা হৈ পৰে। আৰু লাগিলেহে নিজৰ মানুহে হওক, লাগিলেহে পৰৰ মানুহে হওক, প্ৰত্যেকে তেনেকুৱাও নহয় আচলতে, মানুহৰ জীৱনটো আমি এবাৰ পাইছোঁ, খুব ধুনীয়া এটা জীৱন, গতিকে স্বাৰ্থত নহয়, অকণমান আৱেগটোও অলপ মানুহে গুৰুত্ব দিব লাগে, কোনে ক'ত কেতিয়া কি হয়, আজি আপোনাৰ বহুত ভাল দিন চলি আছে নৱদাত, কালিলৈকে আপোনাৰ কি হয় সেইটোও কোনো ক'ব নোৱাৰে, গতিকে সকলোখিনি নেদেখাজনৰ ওপৰত। আৰু যিখিনি নিজৰ কৰ্ম, পৃথিৱীখনত এবাৰে আহিছোঁ, এবাৰতে ধৰ্ম, কৰ্ম, পাপ, পুণ্য সকলোখিনি আমি এবাৰে মানে চুট্টা কৰি যাব লাগিব, ইয়াত কোনো ধৰণৰ নৰক সৰক বুলি কোনো কথা নাই, ইয়াতে গোটেইখিনি ইয়াতে আৰামছে হৈ যাব, গতিকে সকলো ভালে থাকক, কুশলে থাকক, তাকে কামনা কৰিছোঁ, প্ৰত্যেকৰে মা দেউতা সুস্থ হৈ থাকক, তাকে কামনা কৰিছোঁ। আৰু ভগৱানে সকলোকে যেন সেইখিনি সদগতি দিয়ে, সেইখিনি যেন দিয়ে, যে নিজৰ সন্তানৰ ওচৰত নিজৰ মাক বাপেকক ৰাখিব পৰা যাতে ব্যৱস্থাখিনিৰ কাৰণে যোগ্য যাতে কৰি তোলে, আৰু প্ৰত্যেকটো সন্তান সিমানখিনি যোগ্য হোৱাটো মই বিচাৰোঁ, যিমানখিনি যোগ্যতা হোৱাৰ পিছত নিজৰ মাক বাপেকক ভগৱান সদেশ জ্ঞান কৰিব পাৰে। নিজৰ একেলগে আজিৰ এই ভিডিঅ'টোৰ পৰা মই কুঁহিয়া ল'ব বিচাৰিছোঁ বিদায়, অন্য এটি ভিডিঅ'ৰ সৈতে আপোনালোকক আকৌ লগ পাম, গতিকে তেতিয়ালৈকে চাই থাকিব মোৰ ইউটিউব চেনেল কুহি ডাবল টি। আজিলৈ লৈছোঁ বিদায়, টাটা, বাবাই, লাভ ইউ অল, জয় আই অসম, বাবাই।